পাপায়ো এটা এইটো চ্যানেলৰ কাৰণে ব্লগ বনাই আছে। আমি এইটো সাইডৰ পৰা সোমাই গৈছো। হি আমি এতিয়া আহি পালো। এতিয়া আমি নামঘৰ হেৰা কৰিলো আৰু ৰোমান্টিক লাগে যেনি ওলাই হৈ গল। তোমালোকে কি নাচিবা আজি? টানকি কোৱা কৃষ্ণ নৃত্য। তুমি কি নাচিবা আৰু? আমি এতিয়া অলপ প্ৰেক্টিছ কৰি লৈছোঁ। কেকে মোক ব্লগ বনাব দি আছে। আমি চবে মানে ব্লগ বনাব নাই গৈ আছে, সেইকাৰণে বনাই দিছো আৰু চিকি আৰু ডেইজিয়ে। আজি তোমালোকে কি নাচিবা? ঝুমুৰা মাটি আখৰা চালিন নৃত্য পৰিৱেশন কৰি আছোঁ। Oh.
আজি আমাৰ দুটা নৃত্য আছে ফার্স্টতে সালিখন হগল এটা আমাৰ ভটিমাটো পৰিবেক্ষণ কৰি আছো যদি ভিডিওটো চাই ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি চেনেলটো নিউ হয় তেনেহ'লে ছাবস্ক্রাইব কৰি দিব এতিয়া সকলোকে বাই বাই থেংকছ ফৰ ৱাচিং।